জনমভূমি কবি নলিনীবালা দেৱী। মেলিলো প্ৰথম চকু তোমাৰ কোলাতে আই, জনমৰ আদিম পুৱাত। মুদিম আকৌ চকু তোমাৰ কোলাতে শুই, জীৱনৰ শেষ সন্ধিয়াত। মৰাৰ পিছতো যেন পাওঁহি আকৌ ঠাই, চেনেহৰ শীতলী কোলাত। ভাগৰুৱা আত্মাই শেষৰ জিৰণিলৈ জিৰাবহি তোমাৰ ছায়াত। পক্ষী হৈ আকাশৰ বুকুত ফুৰিম উৰি, বাহ ল'ম ওখ বিৰিখত। পুৱতিৰ লগে লগে জগাম তোমাক নিতে, বনৰীয়া সুৱদী গীতত। আকাশৰ তৰা হৈ লাগি চাই ৰৈ, সেউজীয়া শুৱনি জেউতি। জোনাকত মিল হৈ বিমান পথত ৰৈ, উৰে ৰাতি কৰিম আৰতি। হিমালয় পৰ্বতৰ শুকুলা টিঙত গৈ, ফুলি ৰম মানসী বিলত। মলয়াৰ সুৱৰত পাৰিজাত ৰেণু সানি, ধুলাম তোমাৰ চৰণত। নদী হৈ পখালিম দুখানি চৰণ নিতে, মাটি হৈ মিলিম বুকুত। সোণোৱালী মেঘ হৈ ৰঙা হাঁহি বিৰিঙাম, সেতা পৰা দুখনি ওঠত। তোমাৰ ধূলি বালি, তোমাৰ আকাশ বায়ু, আই মোৰ সৰগৰ বাস। তুমি মোৰ মৰতৰ পুণ্য মুকুতিৰ ভূমি, তুমি মোৰ তীৰ্থৰ প্ৰবাস। অ' মোৰ চেনেহী দেশ, তোমাৰ দুখীয়া প্ৰজা, ৰচা তাত শান্তিৰ স্বৰগ। ক'ত পাম এনে প্ৰীতি সৰল প্ৰাণৰ ভাষা, সেৱাৰ মহিমাময় ত্যাগ। দুখীয়াৰ ভগা প্ৰজা একোখন তীৰ্থ তাত, একোখনি পুণ্যৰ আশ্ৰম। মৰিলে পুনৰ আহি দুখীয়া দেশত মোৰ, লওঁ যেন পুনৰ জনম, লওঁ যেন পুনৰ জনম।